नमस्कार, आपनालोक सकलोके पुनर्बार स्वागतम जनाइछोमाइ मस्जिद बन्धुसकल पलकता सामहक आजि नटा गुरुत्वपूर्ण खबर। प्रथमटो खबर, जेल हब मुख्यमंत्री हिमन्त बिश्व शर्मार, जेलत थाकिब लागिब हिमन्त बिश्व शर्मा। अखमर मंत्रीर पुरा मुख्यमंत्री लैके सकलोके जेलत भराब कंग्रेसे। 2026ত অসমত কংগ্ৰেছৰ চৰকাৰ আহিলেই বিজেপি চৰকাৰৰ সকলো কেলেংকাৰীৰ বিৰুদ্ধে গঠন হ'ব এছআইটি। এই হুংকাৰ এআইচিচিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ। অসমত কংগ্ৰেছৰ চৰকাৰ আহিলেই বিজেপিৰ সকলো কেলেংকাৰীৰ বিৰুদ্ধে গঠন হ'ব এছআইটি। 2026ত অসমত চৰকাৰ হ'ব কংগ্ৰেছৰ আৰু কংগ্ৰেছৰ প্ৰথম কেবিনেটতেই গঠন হ'ব এছআইটি। এই এছ আই টিয়ে তদন্ত কৰিব নেতা মন্ত্ৰীৰ কেলেংকাৰী। তদন্তত দোষী হলে কাকো এৰি নিদিয়ে। মন্ত্ৰীৰ পৰা মুখ্যমন্ত্ৰীলৈকে জেলত ভৰাব কংগ্ৰেছে। এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ এই হুংকাৰ। পৰৱৰ্তী খবৰ, ইজৰাইল পেলেষ্টাইনৰ যুদ্ধৰ শেহতীয়া আপডেট। এইবাৰ গাজাৰ ইছলামিক ইউনিভাৰ্চিটিত ভয়ংকৰ আক্ৰমণ চলাইছে ইজৰাইলে আৰু এই ভয়ংকৰ আক্ৰমণত ধ্বংস হৈ গৈছে গাজাৰ ইছলামিক ইউনিভাৰ্চিটি। গাজাৰ ইছলামিক ইউনিভাৰ্চিটিত ইজৰাইলী সেনাৰ ভয়ংকৰ আক্ৰমণ। হামাছৰ ঘাটিস্বৰূপ বিশ্ববিদ্যালয়খনত ফাইটাৰ জেটেৰে ভয়ংকৰ আক্ৰমণ চলাইছে ইজৰাইলী সেনাই আৰু ছ'চিয়েল মিডিয়াত প্ৰচাৰ কৰিলে সেই আক্ৰমণৰ ভয়ংকৰ দৃশ্য। দুয়োপক্ষৰ আক্ৰমণ প্ৰত্যাক্ৰমণত প্ৰায় 3600 লোক নিহত হৈছে আৰু 10,000তকৈ অধিক লোক আহত হৈছে এই যুদ্ধত। হামাছৰ এডভান্স ডিটেকশ্যন ছিষ্টেম ধ্বংস কৰিলে ইজৰাইলে। ইজৰাইলৰ ফাইটাৰ জেট আৰু বিমান নিৰীক্ষণ কৰাৰ বাবে স্থাপন কৰিছিল এডভান্স ডিটেকশ্যন ছিষ্টেম। ইজৰাইলৰ আক্ৰমণৰ ফলত অন্ধকাৰত ডুব যোৱাৰ দিশে গাজাপট্টি আৰু মাত্ৰ কেইটামান ঘণ্টাৰ বাবেহে গাজাপট্টিত মজুত আছে ইন্ধন। অধিক ভয়ংকৰ হোৱাৰ দিশে আগবাঢ়িছে এই যুদ্ধ। বৃহৎ পৰিমাণৰ যুদ্ধৰ অস্ত্ৰ শস্ত্ৰ বোমা বাৰুদ লৈ ইতিমধ্যে ইজৰাইলত উপস্থিত হৈছে আমেৰিকাৰ বিমান আৰু ইজৰাইলক সকলো ধৰণৰ সহায় কৰাৰ ঘোষণা আমেৰিকাৰ বিদেশ মন্ত্ৰীৰ। গাজাৰ ইছলামিক ইউনিভাৰ্চিটিত এইবাৰ ভয়ংকৰ আক্ৰমণ চলাইছে ইজৰাইলী সেনাই আৰু এই ভয়ংকৰ আক্ৰমণত সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে এই ইউনিভাৰ্চিটি। পৰৱৰ্তী খবৰ, পুনৰ এক ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিল অসম। সেনাবাহিনীৰ এটা বিশেষ হেলিকপ্টাৰত যান্ত্ৰিক বিজুতি ঘটে যাৰ বাবে চাপৰৰ ধান খেতিৰ মাজত সেনাবাহিনীৰ হেলিকপ্টাৰৰ জৰুৰী অৱতৰণ আৰু এই ঘটনাত 8গৰাকী সেনা জোৱানৰ কথমপি প্ৰাণ ৰক্ষা পৰে। ধান খেতিৰ মাজত জৰুৰী অৱতৰণ ভাৰতীয় সেনাবাহিনীৰ হেলিকপ্টাৰ। ভয়ংকৰ দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিল ভাৰতীয় বায়ুসেনাৰ হেলিকপ্টাৰ। চাপৰৰ আকাশত হঠাৎ কাৰিকৰী বিজুতি ঘটিল বায়ুসেনাৰ হেলিকপ্টাৰৰ আৰু 8গৰাকী সেনাবাহিনীৰ কথমপি প্ৰাণ ৰক্ষা পৰে এই ঘটনাত। কাৰিকৰী বিজুতিৰ বাবেই চাপৰৰ ধান খেতিৰ মাজত হেলিকপ্টাৰখনৰ জৰুৰী অৱতৰণ। কাৰিকৰী বিজুতিৰ বাবেই 10 মিনিট ধৰি চাপৰৰ আকাশত উৰি থাকিল বায়ুসেনাৰ হেলিকপ্টাৰখন আৰু হঠাৎ সেনাৰ হেলিকপ্টাৰৰ অৱতৰণক লৈ চাপৰত চাঞ্চল্য। বন্ধুসকল, তাৰপিছৰ 4নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ভাৰতৰ মষ্ট ৱান্টেড সন্ত্ৰাসবাদী শ্বাহিদ লতিফক পাকিস্তানত গুলিয়াই হত্যা অচিনাক্ত দুৰ্বৃত্তৰ। ভাৰতৰ মষ্ট ৱান্টেড সন্ত্ৰাসবাদী শ্বাহিদ লতিফক হত্যা। পাঠানকোট আক্ৰমণৰ মূল অভিযুক্ত আছিল শ্বাহিদ। জানিব পৰা অনুসৰি পাকিস্তানত বন্দুকধাৰী দুৰ্বৃত্তই গুলিয়াই হত্যা কৰে লতিফক। উল্লেখযোগ্য যে NIA আৰু UAPAৰ অধীনত ভাৰতত নেতাজনৰ বিৰুদ্ধে ৰুজু কৰা হৈছিল গোচৰ। ভাৰতত সন্ত্ৰাসবাদ বিয়পাৰ কাম কৰিছিল অভিযুক্ত শ্বাহিদে। শ্বাহিদ লতিফৰ ঘৰ পাকিস্তানৰ গুজৰাংৱালাত।
এইজন শাহিদৰ নেতৃত্বতে 2016 চনৰ 2 জানুৱাৰীত পাঠানকোট এয়াৰবেছত সন্ত্ৰাসবাদী আক্ৰমণ সংঘটিত হৈছিল, য'ত কেইবাগৰাকীও সেনা জোৱান শ্বহীদ হৈছিল। এই দুৰ্দৰ্শ নেতাজনৰ মৃত্যুৰ খবৰ বিয়পাৰ লগে লগে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিশ্বৰ কেইবাখনো ৰাষ্ট্ৰত। পৰৱৰ্তী খবৰ, বাল্য বিবাহক লৈ পুনৰ ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত মন্তব্য কৰি কয় যে ৰাজ্যত বন্ধ হ'ব লাগিব বাল্য বিবাহ, বাল্য বিবাহ কৰিলেই জেলত যাব লাগিব অবৈধ স্বামী। বাল্য বিবাহক লৈ পুনৰ ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰীৰ। বাল্য বিবাহৰ ঘটনাত সকলো সম্প্ৰদায়ৰ লোক জড়িত আছে। বাল্য বিবাহক লৈ সকলোকে মুখ্যমন্ত্ৰীৰ বুজনি, ৰাজ্যত বাল্য বিবাহ বন্ধ হ'ব লাগে, বাল্য বিবাহ কৰিলেই জেললৈ যাব লাগিব অবৈধ স্বামী, বাল্য বিবাহ কৰোৱা কোনো ব্যক্তি সাৰি নাযাব। বিজনীত পুনৰবাৰ এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, ইজৰাইল আৰু হামাছৰ যুদ্ধৰ বাবে জগৰীয়া আমেৰিকা যুক্তৰাষ্ট্ৰ। যুদ্ধৰ মাজতে বিস্ফোৰক মন্তব্য ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ। ইজৰাইল আৰু হামাছৰ যুদ্ধৰ বাবে জগৰীয়া আমেৰিকা। যুদ্ধৰ মাজতে এই বিস্ফোৰক মন্তব্য ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ। ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুটিনৰ মন্তব্যক লৈ এতিয়া বিশ্বজুৰি চৰ্চা। এই যুদ্ধৰ আঁৰত ইউ এছ পলিচি বুলি মন্তব্য পুটিনৰ। ইউ এছ পলিচি বিফল হোৱাটোৱেই যুদ্ধৰ কাৰণ বুলি মন্তব্য ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ। পৰৱৰ্তী খবৰ, ইজৰাইল পেলেষ্টাইনৰ যুদ্ধক লৈ তৎপৰ হৈ পৰিছে ভাৰত চৰকাৰ। এইবাৰ পেলেষ্টাইনত বসবাস কৰা ভাৰতীয়ৰ বাবে জৰুৰীকালীন নম্বৰ মুকলি কৰিছে ভাৰত চৰকাৰে। ইজৰাইলৰ ওপৰত পেলেষ্টাইনী উগ্ৰপন্থী সংগঠন হামাছে ৰকেট আক্ৰমণৰ পিছত আৰম্ভ হোৱা যুদ্ধৰ মাজতে ভাৰতীয়সকলৰ বাবে জাৰি কৰা হৈছে হেল্পলাইন নম্বৰ। পেলেষ্টাইনস্থিত ভাৰতৰ প্ৰতিনিধি কাৰ্যালয়ে বুধবাৰে কয় যে নিৰাপত্তাজনিত কাৰণৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতীয় জনসাধাৰণৰ বাবে জৰুৰীকালীন অৱস্থাত সহায়ৰ বাবে জৰুৰীকালীন নম্বৰ মুকলি কৰা হৈছে। ভাৰতৰ প্ৰতিনিধি কাৰ্যালয়ে জনোৱা মতে এই জৰুৰীকালীন নম্বৰ 24 ঘণ্টাই কাৰ্যক্ষম হৈ থাকিব। নম্বৰ দুটা হৈছে, প্ৰথম নম্বৰটো হৈছে 0592916418 আৰু হোৱাটছএপ নম্বৰটো হৈছে +97092916418। প্ৰতিনিধি কাৰ্যালয়ে এই সন্দৰ্ভত কয় যে সুৰক্ষাৰ বাবে ভাৰতীয়সকলে আমাৰ সৈতে পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে। ইফালে ইজৰাইল আৰু পেলেষ্টাইনত বসবাস কৰা ভাৰতীয় জনসাধাৰণক সহায়ৰ বাবে ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে এটা নিয়ন্ত্ৰণ কক্ষ স্থাপন কৰিছে আৰু ইয়াত 24 ঘণ্টাই নম্বৰকেইটা সক্ৰিয় হৈ থাকিব। এই নম্বৰকেইটা আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ। ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে এটা কক্ষ স্থাপন কৰিছে, এই কক্ষত এই নম্বৰকেইটা 24 ঘণ্টাই উপলব্ধ হৈ থাকিব। যদি আপোনালোকৰ কোনোবা আত্মীয় ইজৰাইল বা পেলেষ্টাইনত আছে, তেতিয়াহ'লে এই নম্বৰকেইটা আপোনালোকে ফৰৱাৰ্ড কৰি দিয়ক।